মমতাৰ সংজ্ঞা কি বাৰু? মই কিন্তু মা বুলি কৈ সামৰি থ'ম, কাৰণ মাৰ বাবে কোনো সংজ্ঞা নাই। আহকচোন আজি আমি আকৌ এবাৰ কিছু অনুভৱেৰে জীপাল কৰি তোলোঁ আপোনালোকৰ মনবোৰ আৰু আমাৰ অনুভৱী মনৰ মজিয়া। আইৰ বাবে ফুল হৈ ফুলিছিলোঁ, ভাবিছিলোঁ আজীৱন ফুলি ৰম তোৰ বাগিচাত। একলা দুকলাকৈ বাঢ়িছিলোঁ তোৰ মৰমত। মৰম, অভিমান, দুখ, বেদনা, সকলো সৌন্দৰ্যসিক্ত অনুভূতি তোৰ হেঁপাহৰ ছাটেই উমলিছিল। পিতাইৰ কঠিন হাতৰ চন্দ্ৰতাপ শিৰত লৈ সাজিছিলোঁ কটন আবালি ঘৰ। তোৰ আখলৰ জ্যোতি লৈ ৰচিছিলোঁ জীৱনৰ গান। বাই ভনী, ভাই ককাই সকলো বান্ধ খাইছিলোঁ একেডাল চেনেহৰ জৰীৰে। এদিন পিতাই নোহোৱা হ'ল, অহাৰ বাটেৰে গুচি গ'ল পিতাই। ঘৰখন শীত মিতিয়া আন্ধাৰে চানি ধৰিলে। আমাৰ ঘৰখনৰ ক্ৰন্দশীয়ে ঠেপ পাতিলে। তোৰ বাবে সেই সময় দুৰ্বিষহ আছিল, কিন্তু তই আছিলি ভীষণ আশাবাদী। পিতায়ে কেঁচিলোৱাতে এৰি থৈ যোৱা ঘৰখন ধাৰে ঋণে ঘৰলীয়া হ'ল। জীৱনৰ পকনীয়াত তই শক্তিমন্ত্ৰ উচ্চাৰণ কৰিব শিকালি। তই যে সদায় কৈছিলি সাঁতোৰ সাঁতোৰ নিজ বাহুবলে, সাঁতুৰিব নোৱাৰিলে যাৰ অখাতলে। ৰাখি ৰাখি পৰিদৃশ্যমান আহুকাল তাৰ মাজতেই যুঁজিব শিকিলোঁ। জীৱনৰ যৌৱন বেলাত আমাৰ হাতৰ মুঠিত কেৱল কেকনি গেথনিৰ নিনাদ। আয়ো তোৰ বাবে কেকু জেকুকৈ গতি কৰা ঘৰখনে ক্ৰমে অনুক্ৰমে গাইছিল জীৱনৰ গান। নিৰাশাৰ কুহেলিকাই আগুৰি ধৰা বুকুৰ প্ৰাংগণত ফুলিছিল খৰিকাজাই। গুচি আহিলোঁ তোৰ ঘৰখন এৰি, নোৱাৰিলে তোৰ মায়াই বান্ধি ৰাখিব জীয়ৰী জনমৰ এই নিয়তি। তোৰ আদৰৰ আঁচল মেৰিয়াই এৰি দিলোঁ জীৱন ডিঙা। তই দিয়া জীৱনৰ আদিপাঠ আওৰাই ভৱসাগৰত বঠা মাৰিছোঁ। ভাগৰি পৰোঁ কেতিয়াবা আই, বৰ অকলশৰীয়া যেন অনুভৱ কৰোঁ। তোৰ সমান যে কোনো হ'ব নোৱাৰে। তই এতিয়া বুঢ়ী হলি, দেহাত তোৰ নানানটা বেমাৰ। তোক চাবলৈ বৰ হেঁপাহ হয়, তোক চোৱা চিতা কৰিবলৈ বৰ ইচ্ছা যায়, কিন্তু আজৰি যে নাই। তইয়োতো আহিব নোৱাৰ পিতাইৰ ঘৰখন এৰি। কিমানবাৰ ক'লোঁ মোৰ লগতে থাক, তই পিতাই ভেটিকণ এৰি আহিব নোৱাৰ। নাতি ল'ৰাৰ হেঁপাহো এৰিব নোৱাৰ, কিন্তু আই তই জানো সুখী?